মই এই মুহূৰ্তত উপস্থিত আছোঁ কলিয়াবৰৰ ডাক্তৰ টি ৱাও গ্ৰাম্য ক্ৰীড়াংগনত আৰু দেখা গৈছে যে মুখ্যমন্ত্ৰীয়ে উদ্বোধন কৰা এই ক্ৰিয়াংগন এতিয়া গৰু ছাগলীৰ চৰণীয়া পথাৰত পৰ্যবেক্ষিত হৈছে মই দেখুৱাইছোঁ এয়া দৃশ্য এয়া এখন ষ্টেডিয়াম যোৱা এঘাৰ মাৰ্চত মুখ্যমন্ত্ৰীয়ে আহি এই ষ্টেডিয়াম উদ্বোধন কৰিছিল আৰু সেই ষ্টেডিয়াম এতিয়া এনেদৰে গৰু ছাগলীৰ চৰণীয়া পথাৰত পৰিণত হৈছে আৰু একাংশ কাণ্ড জ্ঞানহীন লোকে নিজৰ গৰু ছাগলী ষ্টেডিয়ামৰ গেট খুলি এই ষ্টেডিয়ামলৈ এৰি দিয়ে আৰু এনেদৰে এই ষ্টেডিয়াম এখন নষ্ট কৰা তেওঁলোকে অৱদান আগবঢ়োৱাৰ নিচিনা এক পৰিৱেশ হৈছে কিয়নো তেওঁলোকে জানি বুজি এই গৰুসমূহ এই ষ্টেডিয়ামলৈ এৰি দিয়ে যাৰ ফলত গৰুৱে গৰুৰ গোবৰ বা গৰু ছাগলীয়ে ইয়াত এই যি ষ্টেডিয়ামৰ খেলাৰ যিখিনি সুবিধা এই সুবিধাখিনি বিনষ্ট কৰা পৰিলক্ষিত হৈছে মই দেখুৱাম ইয়াৰ ষ্টেডিয়ামৰ যি ইয়াৰ পেভেলিয়নৰ সন্মুখত এনেদৰে গৰু গোবৰে ভৰি আছে যিহেতু ইয়াত বিয়লি ভাগত বহুল খেলুৱৈ অনু অনুশীলনৰ বাবে আহে ইয়াত কিন্তু তাৰ মাজতে একাংশ লোকে ইয়াত গৰু ছাগলী এৰি দিয়াৰ বাবে এনেদৰে এক কৰ্দৰ্যময় পৰিৱেশ সৃষ্টি হৈছে ইয়াত ক্ৰীড়া খন্তাৰ লোক আছে তেওঁলোকৰ পৰা কিছু কথাবোৰ জানিব চাইছে কিয় এনে পৰিৱেশ হ'বলৈ পাইছে বা কাৰ দোষৰ বাবে এনেকুৱা প্ৰথমতে আপোনালোকলৈ ধন্যবাদ যে যোৱা এঘাৰ মাৰ্চত মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আমাৰ এই ষ্টেডিয়ামখন উদ্বোধন কৰি থৈ গ'ল তাৰপিছতে আমাৰ কলিয়াবৰত এটা যথেষ্ট উখল মাখল পৰিৱেশ আমি সুন্দৰ এখন ষ্টেডিয়াম পাইছোঁ আৰু তেওঁ আহি থকা দিনত ইয়াতে এটা ইনড'ৰ ষ্টেডিয়াম আৰু এটা হোষ্টেলৰ কাৰণে তেওঁ কৈ গৈছে যিহেতু আহি থকা দিনত সেইখিনি হ'লে এখন সৰ্বাংগ সুন্দৰ ষ্টেডিয়াম কলিয়াবৰবাসীয়ে লাভ কৰিব কিন্তু আমাৰ এতিয়া যি পৰিৱেশ সেই পৰিৱেশৰ কাৰণে আমি নিজেই লজ্জিত কিহৰ কাৰণে আমাৰ প্ৰথম কথাটো হ'ল এই পৰিৱেশ হোৱাৰ প্ৰথম কাৰণটোৱে হ'ল যে আমাৰ যি ঠিকাদাৰ আছে ইয়াত এই বিল্ডিঙৰ ঠিকাদাৰে আমাৰ যিটো গেটৰ কাম গেটখিনি আমাক সম্পূৰ্ণ কৰি দিয়া নাই এতিয়া হয়তো আৰু দুই চাৰিদিনৰ পিছত শেষ হ'ব তেতিয়া হয়তো এটা আমি তলা চলা লগোৱাৰ ব্যৱস্থা কৰিব পাৰিম কিন্তু তলা লগাই থ'লেও বা গেটখন বন্ধ কৰি থ'লেও আপোনালোকে দেখিছে ইয়াতে স্থানীয় লোকসকলে নিজৰ গৰু ছাগলী ইয়াতে এৰি দিয়ে আৰু অকল নিজে সোমাই অহাই নহয় ইয়াতে গেটখন খুলি এৰাল দি থৈ গুচি যায় যেতিয়াই ইয়াত খেল চলি থাকে এতিয়া খেলৰ পৰি পিছবেলালৈ যিহেতু গৰমৰ দিন পিছবেলালৈ খেলুৱৈসকল আহে খেলিবৰ কাৰণে তেতিয়া হয়তো গৰু ছাগলীখিনি ওলাই যায় উলিয়াই দিয়ে আমাৰ মানুহে আমি দিনটো উলিয়াবলৈ চেষ্টা কৰোঁ কিন্তু কি হয় যিহেতু বান্ধি থৈ যায় এই ইয়াতে সোমোৱাই থৈ যায় আৰু সেইকাৰণে খেলপথাৰখন মই কওঁ যে এইখন অকল আমাৰ নহয় এইখন সকলোৰে কলিয়াবৰবাসী ৰাইজৰ কাৰণ খেলুৱৈসকলৰ ইয়াৰ পৰাই খেলুৱৈসকলে নিজৰ প্ৰতিভাখিনি প্ৰকাশ কৰি ৰাজ্যিক স্তৰ বা ৰাষ্ট্ৰীয় স্তৰলৈ ইয়াৰ পৰাই খেলুৱৈ ওলাই ওলাই যাব বা ইতিমধ্যে আমাৰ এই ষ্টেডিয়ামখনতেই প্ৰেক্টিচ কৰি বহু খেলুৱৈ ৰাজ্যিক স্তৰত খেলি আছে ৰাষ্ট্ৰীয় স্তৰতো খেলিবলৈ সুবিধা লাভ কৰিছে গতিকে মই সকলোকে আহ্বান জনাইছোঁ যাতে গৰু ছাগলী এৰি দি বা গৰু ছাগলী ইয়াত দি পেলাই এৰাল দি থৈ পেলাই এই খেলপথাৰখনক আপোনালোকে চৰণীয়া পথাৰলৈ পৰ্যবিত নকৰিব খেলুৱৈসকলৰ ভৱিষ্যত গঢ়াৰ এখন এইখন খেলপথাৰ গতিকে ইয়াতে খেলুৱৈসকলে সপোন ৰচে গতিকে সেই সপোন যাতে ভাঙি চুৰমাৰ হ'বলৈ নিদিব আহি থকা দিনত যাতে আপোনালোকে সকলোৱে এই কথাটোৰ প্ৰতি লক্ষ্য ৰাখি যাতে খেলপথাৰখনক সুন্দৰভাৱে খেলপথাৰ হিচাপে কৰি ৰাখে তাৰ বাবে সকলোকে আহ্বান জনাইছোঁ নিশ্চয়কৈ এই যিখনে ইয়াৰ ষ্টেডিয়াম হৈছে এইখন কলিয়াবৰ একমাত্ৰ অত্যাধুনিক ষ্টেডিয়াম যি ষ্টেডিয়াম ডাক্তৰ টিৱা গ্ৰাম্য ক্ৰিয়াংগন এই ক্ৰিয়াংগন যোৱা এঘাৰ মাৰ্চত মুখ্যমন্ত্ৰীয়ে উদ্বোধন কৰিছিল আৰু এক পেভেলিয়নৰ লগত ইয়াত গেলেৰী ব্যৱস্থা আছে দুই কেইবা কোটি টকা খৰচ কৰি এই ষ্টেডিয়ামখন পুনৰ নিৰ্মাণ কৰা হৈছে কিন্তু সেই ষ্টেডিয়ামৰ যি পৰিৱেশ এতিয়া ইয়াক ষ্টেডিয়াম কৰ্তৃপক্ষৰ দ্বাৰা নহয় ইয়াৰ স্থানীয় একাংশ লোক আছে তেওঁলোকে গৰু ছাগলী ইয়াত গেট খুলি সোমোৱাই থৈ যায় এৰাল দি থৈ যায় আৰু এনেদৰে তেনেকুৱা চৰণীয়া পথাৰলৈ এই যিখন ষ্টেডিয়াম চৰণীয়া পথাৰলৈ তেনেকৈ পৰ্যবেক্ষিত কৰিছে আৰু যাৰ ফলত ইয়াত যিসকল খেলুৱৈ বিয়লি ভাগত অনুশীলনৰ বাবে আহে তেওঁলোকৰ অনুশীলনত ব্যাঘাত জন্মাইছে এই পৰিৱেশে আৰু একাংশই ইয়াত বাহন শিকিবলৈও আহে ইয়াত গাড়ী লৈ আহে বাহন চলাবলৈ আহে আৰু তাৰ লগতে একাংশ ষ্টেডিয়ামৰ যি পেভেলিয়ন আছে পেভেলিয়নত একাংশ লোকে সুৰাপান কৰাৰো অভিযোগ উঠিছে তেনে নকৰিবলৈ এই কৰ্তৃপক্ষই আহ্বান জনাইছে কলিয়াবৰ জিলা ক্ৰীড়া সন্থাই আহ্বান জনাইছে যে ষ্টেডিয়ামখন সকলোৰে সম্পত্তি ইয়াৰ ৰাজহুৱা সম্পত্তি এক আৰু ব্যক্তিগত সম্পত্তি নহয় এই সম্পত্তি ভাল ধৰণে ৰখাটো আমাৰ কৰ্তব্য তাৰ তাৰ বাবে যাতে কোনেও এই খেলুৱৈসকলক ক্ষতি কৰিব পৰা কোনো কাম যাতে নকৰে তাৰে আহ্বান জনাইছে ষ্টেডিয়ামৰ লগতে ইয়াৰ ক্ৰীড়া প্ৰেমী ৰাইজে